বিন্দাস এলাকা আমার, বিন্দাস আমার এই কথা, বিন্দাস সপোনর শিলা, বিন্দাস জীবনর গাথা। কার পদূলি কোনে জুমিলে, কার কাহিনী কোনে শুনিলে, কার পদূলিত কোনে জুমিলে, কার কাহিনী কোনে শুনিলে, অদ্ভুত এখন পৃথিবী। বিন্দাস করণি, বিন্দাস করণি, এয়া যে বিন্দাস করণি, আমারে বিন্দাস করণি। সকলো খবর ভাই কলোনির সকলোরে হাত, কার মন কেনি গল, কে কুরিতে কিনু হল, উড়ি যাই বতাহরে ভাজ। কার পদূলি কোনে জুমিলে, কার কাহিনী কোনে শুনিলে, কার পদূলি কোনে জুমিলে, কার কাহিনী কোনে শুনিলে, অদ্ভুত এখন পৃথিবী। বিন্দাস করণি, বিন্দাস করণি, এয়া যে বিন্দাস করণি, আমারে বিন্দাস করণি। মই কিন্তু আপনার কথাটো আকৌ নামঘরিয়া হাতত দেখা পাইছো দেই। হাজাৰ হলেও মই নামঘৰীয়া মানুহ, ভগৱানৰ লগত থাকো। জানো যদি কচোন কেইটকামান পৰিব, পাক এটা মাৰি আহোঁ বুলি ভাবিছোঁ। মই কি জানো, মাইকেল! অ মাইকেল! অ মাইকেল! অ এই ফেলা চোন, কি হব, তই মোৰ লগত বলচোন, কাম এটা আছে বল। কি কাম আছে বলচোন, কাম এটা। কি কাম এই বৌ? আছে কাম, তই এইখিনিতে ৰ। এই ঘৰত আকৌ যেনেকে তেনেকে কামো কৰিব নোৱাৰি, সেইবাৰ তিৰিটোক এনে চোৰ বুলি বদনাম এটা দিয়ে থৈছি নহয়। এইডাল লৈ যা, কঁঠাল গছডালত মিলিয়াই দে, যা। কিয়া? যাতে চোৰে চোৰ কৰিব আহিলে চৰ্ট কৰিম। মল্লু হয়ে কি কর মাইকি তুই? মই সাকসেস। ঐ তই কি করবি জান, তই নামঘরি আর সুরক কবি, সুদেবী নব, ঘরত নাই, তই এইখিনি করে দিলে হব মো, যা যা। নরা নরা নরা, এইবিলাক ওচর চুবুরিয়ার লগত থাকবা নরা। ভাগর লাগি গল, এই
মাইকেলৰ ওপৰত মোৰ বিশ্বাস নাই। সি কথাটো নকবও পাৰে। এটা কাম কৰোঁ, এই বৰুৱা আৰু চাইলেঞ্চাৰক ফোন এটা কৰোঁ। বৰুৱাক ফোন কৰোঁ। শ্ৰীদেৱী বৌ, শ্ৰীদেৱী বৌ, হয় হয় কওক। ঠিক আছে, হ'ব বাৰু। বাহ, এই মানুহজনী কিন্তু বেলেগ বস্তু দেই। অৱশ্যে কেছটো জমিব বেছ। আজি ঘৰত মানুহ নাই, ৰাতি পাক এটা মাৰিব লাগিব। অ খুৰা, ব্ৰেড এটা দিয়কচোন। আহিবিচোন তহঁতে, বঢ়িয়া লাগিব। মই কৈ আছো, মই কৈ আছো, হ'ব দিয়ক। অহ অহ, এহ মজা ফচিল ইহঁতকেইটা। দুয়োজন আহিম বুলি কৈছে, আজি ৰাতি জমিব। অৰে অ, আপুনি আপুনি বৰ কিবা মানুহে। আপোনাক কিন্তু ভদ্ৰ মানুহ বুলি ভাবিছিলোঁ, কিন্তু আপুনি বৰ বেলেগ ধৰণৰ মানুহ। এই আপুনি সেই শ্ৰীদেৱী ঘৰৰ কঁঠালটো আনি পেলাই মোক দিলেহি চুৰ কৰি পেলাই। হা, এনেই ইমান অপমানখন কিয় দিয়ে বাৰু? কি কথা কৈহে, হা কি কথা কৈহে, কোনে কৈছে আপোনাক? মই নিজে পইচা দি বজাৰৰ পৰা কিনি আনিছিলোঁ। হা, শ্ৰীদেৱীয়ে কৈছে বোলে সেইটো সিহঁতৰ ঘৰৰ কঁঠাল। মোক বৰ লাজ দিলে নহয় মানুহৰ আগত। মিছা কথা কৈছে আপোনাক, আপোনাকে এনেই অপমান কৰিলে, বুজিছেনে? অৰি সেইবোৰ বাদ দিয়ক, এই শ্ৰীদেৱীৰ ওপৰত প্ৰতিশোধ ল'ব লাগিব, প্ৰতিশোধ ল'ব লাগিব, ল'ব লাগিব। এগৰাকী নামঘৰীয়া কেনেকৈ অপমান কৰিব আৰু? কেতো চোৱাচোন কিমান লাজ দিছে মানুহৰ আগত, বৰ লাজ পাইছে মানুহ। শুনো, মই জনামতে আজি শ্ৰীদেৱীহঁতৰ ঘৰত ৰাতি কোনো নাথাকে, এইটোৱেই সুবিধা। আপুনি ৰাতি কঁঠাল কিমান খায়, আপোনাক কিমান কঁঠাল লাগে, যাওক। অ' হয়নে? যাওক বুলি কৈছোঁ মই। যাব লাগিব তেতিয়াহ'লে। অঁ, গোটেই মেইন হয়নে নহয়? হয় হয়, আপুনি ৰেডি হওক, মোৰ কাম এটা আছে, জৰুৰী কাম এটা আছে, মানে লগ পাম। ভাল বাৰু দেই, তেতিয়াহ'লে ৰাতি পাক এটা মাৰিব লাগিব আৰু, গুটিয়েই মেইন মানে নহয়। কঁঠালৰ এঠা এতিয়াও লাগিয়ে আছে মুখত। আবে বিদ্যা দোস্তি, ভাল খবৰ এটা আনিছো, বুজিছ কি নাই? কি ভাল খবৰ? শ্ৰীদেৱী নবৌ যে নবৌহঁতৰ ঘৰত ৰাতি কোনো মানুহ নাথাকে, বুজিছ কি নাই? এটা কঁঠালহে আনিছিলি, এতিয়া গোটেই কঁঠাল গছজোপা হোলচেলত লৈ আহ, বুজিছ কি নাই? আৰু এই নামঘৰীয়াকো দুটামান কঁঠাল দিবি, মোৰ কাৰণেও এটামান ৰাখিবি। ভাল খবৰ দিছো, হয় কি নহয় ক? কথাটোতো হয়, তই সঁচাই কৈছতো। আবে চেলেঞ্চৰে মিছা কথা নকৈতো, বুজিছ কি নাই? আ মই এতিয়া গৈ থাকো, টাটা। আজি শ্ৰীদেৱীৰ গোটেই কঁঠাল উঠা দিম মই। ওলাই আহকচোন, কিনো ঘৰৰ ভিতৰত সোমাই আছে, ওলাই আহক, ওলাই আহক। মিষ্টাৰ টেৱা, এই নহয় হাঁহি হাঁহি আহিছে। নাহিব, বিৰাট ডাঙৰ খবৰ, গম পাইনে নাই? কেনেকুৱা? এই আমাৰ কলনীৰ যে বিদ্যা চোৰ, সি আজি কঁঠাল চুৰ কৰিলে শ্ৰীদেৱীৰ ঘৰত, তাকে লৈ গোটেই ঘন গোলমাল। ইমানবোৰ কঁঠাল লাগি থাকে, কাৰবাক দি পাইছে, চুৰ নকৰি কি কৰিব? কিয় দিব, নিজে ৰুই কৰি খাব নোৱাৰে। হেৰি, আপোনাক কোনে ক'লে? বৰুৱাই, বৰুৱাই কঁঠালটো নি দিলে গৈ নামঘৰীয়াক। অঁ, সকলোৱে নামঘৰীয়াক ধৰিলে চোৰ, গোটেইখন একেবাৰে তালফা। এই সেইটো বেমাৰৰ পৰা উঠিছিলেহে, কঁঠাল খাব হলেই নে? এই নামঘৰীয়াটো বৰ ৰাক্ষস হয়, বুজিছেনে? আপুনি আপুনিও কম ৰাক্ষস নহয় দিয়ক। ঠিক আছে, মই ৰাক্ষস বুলি এই কলনীত নামো, আপুনি কেতিয়াবা খুৱাই পাইছে? হ'বতো,
খুৱাব ঘৰে বটিয়া দিম কি খাব ক এই পাঠা বা খাসি হলে ভাল হ'ব ঠিক আছে এতিয়া লৈ মই আহি আছো শিয়ৰ শিয়ৰ ভালকে দাঁত মাজি থব এতিয়া মই আহো কি কৰে তেৱাই মাংস খুৱাব হে বাপৰে জি হৈছে ভালে হৈছে দে মানুহ সন্মান কৰিব নাজানিলে অপমানো কৰিব নালাগে কোনে আপোনাক অপমান কৰিলে জি জি নু বুলি তেৱাক তেৱা নু বুলি কি বুলি ক'ব লাগে বিন্দাস কৰনি আমাৰে বিন্দাস কৰনি বিন্দাস কৰনি আমাৰে বিন্দাস কৰনি একদম কথা নাপাতিব উই কোন কোপান সুলকাই এই সবজি ঠেলাখন মালটো আনলোড কৰি ঠেলাখন উঠাই দিম ভালেই হ'ল দে এই কথাখিনি ইয়াতে লৈ যাব পাৰিম নাই এতিয়া মনে দি থাকক মনে হাৱা যাব থাক থাককৈ সদায় লৈ যাব পাৰিম সোনকালে কৰো বলো ধ কি হৈছে ইয়াত কি হৈছে ন পুলিচৰ ঘৰত জুই লাগিছে নেকি এইডালে সদায় মদ খাই মাতলামি কৰে অ কৈ চালি যাচোন দুই কীৰ্তন মন দি থয়া বৰ দম দেখুৱাই থকা নহয় যা এই মদাহী তোকো মাৰিব লাগিব ৰব এ মাইকেল তই তেতুকুৰিলৈকে মালটো খাই পেলাই কিয় চিল্লাই আছ মদ খাই লৈ পেলাই মদ হজম কৰিব নোৱাৰে কপি ঠেকিয়া তাজমহল তাজমহল কি হল মিষ্টাৰ টেৱা এই কাৰণে আপোনাৰ ঘৰলৈ আহিবলৈ মন নাই কথাই প্ৰতি খালি তাৱা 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 হেৰি মানুহ সন্মান কৰিব নাজানিলে অপমানো কৰিব নালাগে কোনে আপোনাক অপমান কৰিলে জি জি নু বুলি তেৱাক তেৱা নু বুলি কি বুলি ক'ব লাগে এতিয়া কওক কি কাৰণে ফোনৰ ওপৰত ফোন কৰি আপোনাৰ ঘৰলৈ মাতিছিলে অঁ দালি ভাজি মাছ ভাত খোৱাৰ কথা পাতিবলৈ মই কিন্তু ইয়ালৈ অহা নাই দেই কৈ দিছোঁ আপুনি কামৰ মানুহ দিয়কচোন ঐ বাট ঠাট্টা মস্কৰা কিয় কৰে হে হা খং উঠিব লাগিলে ধুৱাই পেলাম কৈ দিছো কিন্তু হা ভল্টি পোহা চাইকেলৰ টিউবৰ নিচিনা কৰি পেলাম গম পাব এই নহয় হে বৰা বসন্ত হজে কাম নাইকিয়া মানুহ সকলোৱে জানে আপুনিও জানে এই গৰমৰ বন্ধত ল'ৰা ছোৱালীবিলাকক গানৰ কৰ্মশালা এখন পাতি আগুৱাই নিব খুজিছো বৰ ভাল কথা বৰ ভাল চিন্তা কৰিছে দেই এইবোৰ কামত কিন্তু মই সদায় আছো পিছে হেৰি নহয় পাঠক গান কোনে শিকাব আরে মই মই থাকোতে গানৰ মাছটো বেলেগে লাগেনে বাৰু কি ভূতৰ মুখত ৰাম নাম লয় হে পতলা কথা নকব দেই মোৰ আগত গানৰ মাষ্টৰ হয় মাথাত মাল চাল আছেনে নাই বা এই মানুহটোক কেনেকে বিশ্বাস নিয়াম বাৰু মই সাৱধান ইণ্ডিয়া আইডলত গান গোৱা মানুহ নাই নাই মই গানৰ কৰ্মশালা পাতিমেই সুৰৰে মেলাতে পক্ষীয়ে গীত গায়
কি গলা বনাই থৈছে মই পাতিমে গানৰ কৰ্মশালা পাতে আকৌ গান শিকাব পাঠক এবাৰ নাটক কৰি যিখন কৰিলে কৰিলে মোৰ মূৰত গৰু গোবৰটো বাদেই গাধৰ গোবৰো নাই নেকি মোৰ সন্দেহ আপে টাৱা আংকেল ৰাতিপুৱাই ৰাতিপুৱাই কি মালটো দি আহিছে আবুল তাবুল বকি বকি আহিছে যে চুট মাৰি দিম মাথা গৰম নকৰিবি এটা এনেই ফিউজৰ তাৰ চিঙি পঠাইছে কোনে বে পাঠক সি বোলে কলনীত গানৰ কৰ্মশালা পাতিব আৰু গান শিকাব বোলে সি নিজেই মইতো শিয়ালে হোৱা দিয়েহে শুনিছিলো গানো শিকাব পৰা হ'ল সেইকাৰণে মূৰটো গৰম হৈ আহিছে বুজিছ মইতো আঁতৰিয়ে আছো না আপুনি নিজে নিজৰ ৰাস্তাত গুচি যাওক ঐ ঐ বেছি লেকচাৰ নামাৰিবি পাঠকক অলপ পিঙাই থৈ আহোঁ মই মানুহ সৰু যে মেণ্টেলিটি ভাই তয়ো কম মানুহ নহয় কিয় স্কুলকা লুটি আহিছে আপা আমি সৰু মানুহ সৰু সৰু ধান্দা বুজিছ গান ক'ত শিকাব ক্লাবত শেষ হৈ গ'ল শেষ হৈ গ'ল বহুত দূৰলৈ গ'লগে বেয়া পাবই মোক চালা কোন ছোৱালীয়ে নিজৰ বাপেকটোক মই যদি মাৰ্ডাৰ কৰি দিওঁ বুলি কওঁ কোনে ভাল পাব মোৰ নিজৰ গাতে ভুল এজনী ভাল ছোৱালী হাতৰ পৰা হেৰাই গ'ল কি ভাল লগা এটা সম্পৰ্ক আছিল আমাৰ পাগল হৈ গৈছো গম পাও না একদম ৰিহাৰ্চেলত কৰা নিচিনাকে কৰিব লাগিব তুমি বোবা নহয় তুমি কথা কোৱা জুলিয়েট কোৱা না তুমি আকৌ কোৱা মই মৰি গলো চাইলেন ছাৰ মই মৰি গলো কি কথা কব হবা জিন্দাই জিন্দাই থকা মানুহটো মৰি গলি মৰিব মন আছে যদি চাদৰ ওপৰৰ পৰা জপিয়াই মৰি দে এ চৰে তোৰ ছাগলী দাৰি ছিগি যাব কিহৰ দুখত মৰিম মই মোৰ চুৰ বেয়া হৈ আছে আৰু মাথা নাখাবি এতিয়া মই মাথা খাইছো জবাব দে দাৰু লৈ আহিছো বুজিছ খাবি কি নাই আজি গোটেই ৰাতিটো মদ খাম বৰষাই মোক এৰি দিলে বে হেই চব এক্টিং মোৰ আগত খালি লাভ নাই বুজিছ তহঁত দুটাই যে কুকুৰ মেকুৰীৰ নিচিনা কাজিয়া লাগ কোনে নাজানে বে এইবাৰ তাই বহুত বেয়াকৈ এৰি দিছে বৰ বেয়াকৈ গাত লাগিছে যেন পাইছো তাই মোবাইলত ষ্টেটাচ দিছে বে কি বুলিবা কিবা মৰম বুলি সাবতি ল'লে কাঁইট বুলি বিন্ধি দিলে কাঁইটেহে আজি জানে মৰমৰ মূল্য আজি যে মই শূন্য শূন্য কি যে লিখি দিলে নহয় মোৰ মানে মাথা চাথা খাই পেলাইছো তই চাগে কাঁইট হৈ বিন্ধিছ দোস্তি টেনচন নলবি আৰু এটা কথা তই কান্দিলে নহয় তোক বৰ বতলা দেখে বে হয় নেকি হ'ব দে নাকান্দো আৰু এতিয়া এটা কাম কৰো মানুহকে খাই দিওঁ বল বল বহুত লেকচাৰ মাৰ বল বল অ শ্ৰীদেৱী শ্ৰীদেৱী অ শ্ৰীদেৱী ঐ ফুস্তু এই বৰষুণখনত ওলাই আহিছো কাৰো একো সহযোগ নাই ঐ ফুস্তু পুলিচনী শ্ৰীদেৱী পেহী আপুনিহে চিঞৰি আছো এই মই আকৌ দত্তৰ ঘৰৰ পাঠি ছাগলীজনীয়ে বেবাই থকা বুলিহে ভাবিছিলো ৱাই ফুস্তু তই মোক পাঠি ছাগলীৰ লগত তুলনা কৰিলি
তোক মই কেতিয়াবা নহয় ঠাস ঠিস ঠুস ঠাস ইমানকে দিন নহয় ঐ মুৰি মছমলক লৈ নেখেলি ঐ এই মুৰে ঘৰত আহি মুকে পিটিব খুজে যে পেহি তেনে হলে নকম কিয় মই কি সাংঘাতিক বিপদত পৰি আছো তই জানো জানো ইফালে ঘৰত নাই ককাই দিও লুইত পৰীক্ষাতে ব্যস্ত হল কিনো পেহি কলনীৰ দুঘৰ মানুহ বেলেগ সমষ্টিত পৰিছে আনকি বিদ্যাহাতৰ লেটিনটোও সিটো সমষ্টিত পৰিছে সেইটো মান্তাপাৰা সমষ্টি যে তাত পৰিছে এতিয়া আমি কি কৰোঁ বাৰু কচোঁ অ হয় নেকি বেয়াই লাগিল নহয় পেহি এই বিদায় মিটিং এখন দিব লাগিব আৰু কিনো কথা ক এইখন তই অ আমাক তাৰমানে এতিয়া তহঁতে বিদায় দিবি মাথা নষ্ট নকৰিবি পুলিচক মাত তেওঁ ডিউটিত আছে আমাৰ এওঁ এনকাউণ্টাৰ স্পেচিয়েলিষ্ট যে এইবোৰ ফুকজহী কথা মোৰ আগত নক'বি অ ঐ কিবা এটা ব্যৱস্থা কৰি আমাকো তহঁতৰ সমষ্টিতে ৰাখিব নোৱাৰনে তাৱা কালি মোক যিহে ভয় খুৱাই দিছে দুবাৰকৈ বেহুচ হৈছোঁ জান হয় নেকি অঁ এই বলকচোন ভিতৰলৈ ইউটিউবত চাৰ্চ কৰি চাওঁগৈ অঁ বলচোন বল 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 কিয় নাই বতৰ ভাল লগাই থাকলে দেখোন আমার হাজরা চিতা করে খাওয়া মানুষ এখন খোকা হয়ে যাবো আই তেমন পানি আছে না উপর পড়িয়ে আছে কেন কেন আপনি খেলছি গাছা খোয়াই মুশকিল হল না জি হে কাঁসা লেট্রিন বাপ্পা বই কবিতা বিদ্যা মরিল কোথায় ইয়াই গোয়া বিদ্যা বিদ্যা ঐ বিদ্যা আছো রে কি হলনো ইমান হেম্বেলিয়ে মরিছ যে কি হল ভাত চৌকা জুই না দা ভাত রেডি রেডি ও কি বনালি যাই কঁঠাল গুটি পুরা আর পরে ভাত পাইকারের মুত্তু বনাইছা ভাল বস্তুর মূল্য বুঝি না পাও বিদেশত এতিয়া অসমৰ পঁইতা ভাতৰ মূল্য কিমান তই কি বুজিবি নাই বিদেশত খুচি কৈলাশ চৈলাৰ অলপ আনি ভাজিব নোৱাৰা আনিম ৰ এই বতৰটো দেখা নাই কেনেকে পোৱাৰ পৰা চিপ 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 দিয়ে আছে এনে বতৰতেতো মাংস খাব ভাল পাল্লি ছাগলৰ মাংস আনবি ছাগলীৰ মাংস অ 700 টকা কেজি ছাগলীৰ মাংস খায় তোক 10 কেজি আনিব কোৱা নাই নহয় মই কেনে কৰি আই ঐ কোন চানা নাই ঐ বিদ্যা আনিমে খাবি খালি খাও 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 কৈ থাকে কেনে কৰি আই অভদ্ৰ আই শিষ্টাচাৰ নাই টুপি তই জন্মতে টুপি লৈ জন্মিছিলি হা এনি টাইম টুপি এই দুখন পাছত ঠেঙানি খোৱাব নোৱাৰা গুৱাহাটীত থাকে মাইকেলে তোকে একটাক মারি জানবো বিন্দাস সপোনর শিলা বিন্দাস জীবনর গাথা কার পদুলি কোনে জুমিলে কার কাহিনী কোনে শুনিলে কার পদুলিত কোনে জুমিলে কার কাহিনী কোনে শুনিলে অদ্ভুত এখন পৃথিবী বিবি বিবিন্দাস করণী বিবি বিবিন্দাস